উত্তৰ পূৰ্বাঞ্চলৰ কোনখন ৰাজ্যই অসমৰ সৈতে আটাইতকৈ চুটি সীমাৰেখা ভাগ কৰে? উত্তৰটো হৈছে ত্ৰিপুৰা। ঐতিহাসিক দাণ্ডী শোভাযাত্ৰাত অংশগ্ৰহণ কৰা একমাত্ৰ অসমীয়া কোন আছিল? উত্তৰটো হৈছে লীলাধৰ বৰুৱা। অসমে ভাৰতৰ কিমানখন ৰাজ্যৰ লগত এক উমৈহতীয়া সীমা ভাগ বতৰা কৰে? উত্তৰটো হৈছে সাতখন ৰাজ্য। অসমৰ বাবে নতুন জিআই টেগ কি? উত্তৰ হৈছে গামোচা। অসমৰ কোনখন জিলাৰ বাংলাদেশৰ লগত আন্তঃৰাষ্ট্ৰীয় সীমা আছে? উত্তৰটো হৈছে কৰিমগঞ্জ। প্ৰথম অসমীয়া অনাতাঁৰ নাটক কি আছিল? উত্তৰটো হৈছে বীণ বৈৰাগী। নৰনাৰায়ণৰ ৰাজত্বকালত কোনগৰাকী ভ্ৰমণকাৰীয়ে কোচ ৰাজ্য ভ্ৰমণ কৰিছিল? উত্তৰটো হৈছে ৰাল্ফ ফিটজ। কোনগৰাকী আহোমৰাণীয়ে শিৱসাগৰত শিৱদৌল নিৰ্মাণ কৰিছিল? উত্তৰ হৈছে অম্বিকা কুঁৱৰী। জাতিংগা কোনখন জিলাত অৱস্থিত? উত্তৰ হৈছে ডিমাহাচাও। চক্ৰপতি বুৰঞ্জী কোনে লিখিছিল? উত্তৰ হৈছে নুমলী বৰগোহাঁই। কোনখন জিলা বড়োলেণ্ড টেৰিটৰিয়েল ৰিজিয়নৰ অন্তৰ্ভুক্ত নহয়, যিটো আমি বিটিআৰ বুলি জনা যায়? উত্তৰ হৈছে বঙাইগাঁও। আকাৰৰ ভিত্তিত অসমৰ আটাইতকৈ ডাঙৰ জিলা কোনখন? উত্তৰটো হৈছে কাৰ্বি আংলং।